কাজিরঙালৈ আহিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ইতিমধ্যে তৎপৰ হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ। ইতিমধ্যে সজাই পৰাই তোলা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ পৰ্যটন পথৰ লগতে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ। ৰংচুৰ সানি আটক ধুনীয়াকৈ সজাই পৰাই প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ সম্পূৰ্ণ সাজু হৈ পৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষৰ লগতে ৰাজ্য চৰকাৰ। 8 মাৰ্চৰ আবেলি কাজিৰঙাৰ কহৰাত উপস্থিত হৈ কহৰাস্থিত আৰক্ষী অতিথিশালাত নিশা কটাব প্ৰধানমন্ত্ৰীগৰাকীয়ে। 9 মাৰ্চত পুৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চল দৰ্শন কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলত জীপ ছাফাৰী বা হাতে ছাফাৰী কৰি কাজিৰঙাৰ অপৰূপ সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰীৰ ভ্ৰমণে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰখনলৈ অধিক মাত্ৰা প্ৰদান কৰিব বুলি আশাবাদী বন বিভাগ। প্ৰস্তুতি চলি আছে পূৰ্ণগতিত। আপোনালোকে দেখিছে প্ৰশাসনৰ বিভাগৰ ফালৰ পৰা ইতিমধ্যে কহৰা চাৰিআলি আৰু আশে পাশে আপোনাৰ বেৰিকেডবিলাক লগোৱা হৈ গৈছে। আৰু লগতে আমাৰ কাজিৰঙা বনাঞ্চলত তেওঁ হাতী চাফাৰী কৰিব আৰু লগতে জীপ চাফাৰী কৰিব বুলি গম পাইছোঁ। গতিকে সেই দিশৰ পৰা আমাৰ এই মিহিমুখৰ আশে পাশে যিখিনি হেৰি আছে তাতে আপোনাৰ প্ৰস্তুতি চলি আছে। আমাৰ চাফ চিকুণ চাফাই অভিযান চলি আছে, লগতে আপোনাৰ ৰং দিয়া হেৰি কৰা এইবিলাকৰ অভিযান চলি আছে আৰু ৰাস্তা পদূলি ঠিক ঠাক কৰা হৈ গৈছে। আৰু মানে যিকেইটা স্পটত তেওঁ পৰিদৰ্শন কৰিব বুলি ভাবিছে সেইকেইটা স্পটত আমাৰ ৰিপেয়াৰিং হেৰি চলি আছে। অনুভৱটো আহি মানে ভালেই আৰু, কাজিৰঙা গৌৰৱৰ কথা। কাজিৰঙালৈ এনেকৈ যদি বিশিষ্ট নাগৰিকবিলাক আৰু বিশিষ্ট ব্যক্তিবিলাক যদি আহি থাকে তেতিয়া প্ৰধানমন্ত্ৰী আকৌ নিশ্চয় সেইটো স্বাভাৱিক কথা যে এতিয়া আপোনাৰ দুগৰাকী প্ৰেচিডেণ্ট যেতিয়া আমাৰ কাজিৰঙা ভ্ৰমণ কৰি গৈছে তাৰ পিছৰ পৰ্যায়ত আপোনালোকে অনুভৱ কৰিছে চাগে টুৰিষ্টৰ সংখ্যা বাঢ়িছে, পৰ্যটকৰ সংখ্যা বাঢ়িছে। আৰু সেইদৰে আপোনাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী মহোদয় যদি আহে তেখেতে অহাৰ পিছত কাজিৰঙাত নিশ্চয় এটা বেলেগ এটা বাৰ্তা যাব, বিদেশলৈও যাব, আমাৰ দেশলৈও যাব। আৰু সেইমতে আমি আশা কৰিছোঁ যে পৰ্যটকৰ সংখ্যা নিশ্চয় বাঢ়িব। নাই নাই।